সকলকে নমস্কার জানাই পুনের আহিল এটা বিশেষ গুরুত্বপূর্ণ ভিডিওলৈ। আজি কেইসপ্তাহমানৰ আগত এটা মই ভিডিও দিছিল ভরি বিষৰ, যেটো কলা জামুকৰ উপর আছিল, যেটো মাত্র মোৰ এক্সপিৰিয়েন্স আছিল, যেটো মই ভাল পাইছিলোঁ। আজি সেই কথাখিনি মই বিশেষ পঢ়ি শুনি যিখিনি জ্ঞান আহরণ কৰিছো বিস্তারিতভাবে কবলৈ লৈছো। ইয়াৰ মাজতে এষাৰ কথা কৈ থওঁ, মই ডক্টৰ নহয় একচুয়েল, কিন্তু সৰুৰে পৰা এই বিষয়টোৰ ওপৰত মোৰ খুব বেছি ইণ্টাৰেষ্ট। সেইকাৰণে আচলতে যথেষ্ট মই পঢ়া শুনাও কৰোঁ এতিয়াও, যাৰ ওপৰত আপোনালোকক দুআষাৰ ক'বলৈ সক্ষম হয়তো। ইয়াৰ ভিতৰত যদি মোৰ ভুল হয় নিশ্চয়কৈ আঙুলিয়াই দিব আপোনালোকে। আপোনালোকৰ বিষবিলাক আচলতে কিয় হয়? বহুখিনি বিষ, ধৰক ভৰি বিষ, তাৰ কিছুমান কাৰণ আছে, ধৰক মাছলছ পেইন। এতিয়া মই কলা ফুলৰ নিৰ্দিষ্ট অংশখিনিৰ বিষ যেতিয়া হয় নহয়, এতিয়া চাওক, ইউৰিক এচিডো হ'ব পাৰে, থাইৰয়ডৰ কাৰণেও বিষ হ'ব পাৰে, বিষ বহুত ধৰণৰ হয়, গাঁঠিৰ বিষো হ'ব পাৰে, সেইখিনি বেলেগ বেলেগ কোৱালিটিৰ হয়। যেতিয়া আপোনাৰ মাছলছ পেইন হয়, মানে কলা ফুলৰ মাংসপেশীবোৰ বিষায়, তন্ত্ৰণাই থাকে, সেই বিষটো একচুৱেল নাৰ্ভৰ প্ৰব্লেমৰ প্ৰায় হয়, এনিমিয়াৰ ফলতো হয়। আজি মই বিশেষ আলোচনা কৰিবলৈ আহিছোঁ নাৰ্ভৰ বিষয়ে। এতিয়া চাওক, আপোনালোকে এটা কথা সাধাৰণভাৱে বুজি লওক যে নাৰ্ভ যিখিনি আমাৰ হোল বডিটো মেইনটেন্স কৰি ৰাখে, কেনেকুৱা এনাৰ্জি দিয়ে, আমি কাম কৰিব পাৰোঁ, এক্টিভিটিজ হৈ থাকিব পাৰোঁ ন, বিষৰ পৰাও আমি বহুখিনি ৰিলিফ পাব পাৰোঁ যদি আমাৰ নাৰ্ভখিনি সুস্থ হৈ থাকে। এতিয়া চাওক, নাৰ্ভবোৰ ঠিকে থাকিবলৈ নহয় আমাক ভিটামিন B12ৰ দৰকাৰ। ফাৰ্ষ্ট টাইম মই কৈ থওঁ, ভিটামিন বি কমপ্লেক্স আপোনালোকে সকলোৱে হয়তো শুনিছে। এতিয়া ভিটামিন বি কমপ্লেক্স মানে এটা গ্ৰুপ য'ত কেইবাটাও ভিটামিনছ লগ লাগি এটা গ্ৰুপ, তাকে কয় ভিটামিন বি কমপ্লেক্স। যেনেদৰে B1, B2, B3, B6, B7, জাষ্ট এনেকুৱা, তাৰ মাজত ফলিক এচিডো হয়। এতিয়া চাওক, আমাৰ এই গোটেই ভিটামিনখিনিৰ ভিতৰত নাৰ্ভ ভালে থাকিবলৈ নহয় ভিটামিন আমাক কি লাগে, B12ৰ দৰকাৰ। আজি মই আপোনালোকক ভিটামিন B12ৰ আমাৰ শৰীৰত কেনেকুৱা কাম হয় বা কি কি কৰে তাৰে অকণমান বুজাওঁ। এতিয়া চাওক, ভিটামিন B12ৰে নহয় আমাৰ কোষবিলাক বিভাজন কৰাত সহায় কৰে। যেনেকুৱা এটা ভ্ৰূণ, ফাৰ্ষ্টত ভ্ৰূণটোৰ পৰা এটা মানৱ দেহৰ সৃষ্টি হৈ যায় ন মাতৃগৰ্ভত, কেনেকৈ হয়। এতিয়া চাওক, এটা এটা কোষ বিভাজন হৈ এটা মানৱ শৰীৰলৈ ৰূপান্তৰিত হ'ব পাৰে। এতিয়া চিন্তা কৰক, ভিটামিন B12ৰ কিমান বেছি কাম। তাৰপিছত আহি গ'ল আমাৰ যিবিলাক নাৰ্ভ থাকে নহয়, নাৰ্ভবিলাকত আকৌ কি হয়, এটা আৱৰণ থাকে। সেই আৱৰণখন ভালে থাকিবলৈ নহয় ভিটামিন B12ৰ খুব প্ৰয়োজন। আকৌ এটা কথা মনলৈ আহিব আপোনালোকৰ, যে আমাৰ যে নাৰ্ভবিলাক বেয়া হৈছে বুলি আমি কেনেকৈ গম পাম? এতিয়া ধৰক, চাপ'জ আপুনি ইয়াত এটা পিনে খুচিলে বা কিবা হ'ল, ফটকেনে চেন্স এটা পালে ন, ফটকেনে কি হ'ল, মগজুলৈ চেন্স গ'ল, কি হ'ল বোলে খুচিলে কিবা এটা, সেই যে চেন্সটো পালে বা কিবা এটা বস্তু ধৰিলে ধুনীয়াকৈ, আপুনি খামোচ মাৰি ধৰিব পাৰিছে হয়নে, কিন্তু কেতিয়াবা কেতিয়াবা হাতখন কঁপিবলৈ ধৰিব, জাষ্ট সেই ধৰি ৰাখিব নোৱাৰিব, আপুনি পৰি যাব, তেতিয়াই জানিব আপোনাৰ নাৰ্ভৰ প্ৰব্লেম আছে। আকৌ এটা কথা কওঁ, আপোনাৰ কেতিয়াবা কেতিয়াবা হাত চাত জিনজিনাই খুব ন, শুই থাকে কেতিয়াবা ফটকেনে জিনজিনাই উঠে, বা কেতিয়াবা খুব জ্বলা পোৰা কৰে, অথচ আপুনি জ্বলা লোৱাই নাই হাতত, তেনেকুৱা ধৰণৰ প্ৰব্লেম হয়। কেতিয়াবা কেতিয়াবা আপুনি চেণ্ডেলযোৰ ভৰিত খোজকাঢ়ি থাকিব, চেণ্ডেল পিন্ধি হওক বা খালী ভৰিটোৱে হওক, জ্বলা পোৰা লাগিব, কিবা অস্বস্তি বোধ হয়। আছে ল'ৰা ছোৱালীবিলাকে বহুত পঢ়ি আছে পৰীক্ষা টাইমত, কিন্তু মুখস্থ কৰিলে কিন্তু পৰীক্ষা হলত গৈ পাহৰি গ'ল, কিয়, কাৰণ সেইখিনিও নাৰ্ভৰ প্ৰব্লেমৰ কাৰণে হয়। মই বহুত কি ডিটেইলছকৈ বুজালে ভিডিঅ'টো বহুত দীঘল হৈ যাব, আপোনালোকে বুজি থওক, জাষ্ট স্মৃতি শক্তিৰ ওপৰতো প্ৰভাৱ পৰে। তাৰমানে আপোনাৰ যে কেতিয়াবা ডায়েৰিয়া হয়, ভাবিব ডায়েৰিয়াটো গেছৰ প্ৰব্লেমৰ কাৰণেই হ'ল নেকি, কিন্তু কেইবাবাৰো লেটিন গৈ আছে, ডায়েৰিয়া আপোনাৰ
এই বস্তুটো নহয় নার্ভৰ কারণেও হয়। নার্ভৰ যেতিয়া প্রবলেম আহি যায় নহয় আপুনি কেবাবারও লেটিন যোৱা নিচিনা হয়, ডায়েরিয়া সিস্টেমতো হব পাৰে, যিটো অকস্মাতে নহয় নহয় আপোনাৰ মাজে মাজে হৈও থাকিব পাৰে। যদি আপোনাৰ এনেকুৱা হৈ থাকে নহয় তেতিয়া আপুনি ডক্টৰৰ ওচৰত ভালকে ডিটেইলছত আলোচনা কৰিব এই বিষয়টো লৈ পেলাই। সাপোজ আপুনি এজন ডায়েবেটিক পেচেণ্ট, আপুনি ডায়েবেটিছৰ কাৰণে বহুত কাঢ়া দৰৱ খাই থাকি, ইয়াৰ ভিতৰত এটা দৰৱৰ নাম মই জানো, মেটফৰ্মিন। এই মেটফৰ্মিন 500 বা 1000 হ'ব পাৰে। যিখিনি এইখিনি খাই আছে তেওঁলোকে জানে, যিটো নহয় আমাৰ নাৰ্ভখিনি বেয়া কৰাত বহু অৰিহণা যোগায়। গেছৰ মেডিচিনছবিলাক বেছিকৈ খালেও নাৰ্ভৰ প্ৰব্লেম দেখা পোৱা যায়। ডায়েবেটিক, HIV, এলকহল, টিভি বেমাৰৰ যিবিলাক আমাৰ ঔষধ নহয়, টিভি বেমাৰত এনেকুৱা এজন মই ডক্টৰৰ এজন খুব ভাল ডক্টৰে বুজাইছিলে কথাটো, যে এনেকুৱা মেডিচিনছ নহয়, তাৰ সেই মেডিচিনছখিনিয়ে যথেষ্ট নাৰ্ভখিনি বেয়া কৰি দিয়ে। এতিয়া যিমান টাইমলৈকে এটা কোৰ্চ থাকে, কোৰ্চ কিন্তু খাবই লাগিব, সেই সময়লৈকে মানে কোনো উপায় নাই মানে। তাৰপিছত আপুনি নাৰ্ভৰ ডক্টৰৰ লগত আলোচনা কৰি নিশ্চয়কৈ নাৰ্ভৰ দৰৱ খোৱাটো বহুতেই প্ৰয়োজন। এতিয়া চাওক, আপোনাৰ এই যে বেমাৰকেইটা ক'লোঁ, এই বেমাৰকেইটাৰ ফলত যেতিয়া আপোনাৰ নাৰ্ভখিনি দুৰ্বল হৈ আহে, কমজোৰি হৈ আহে, কাম নকৰা হৈ আহে, তেতিয়া কিন্তু আপুনি নাৰ্ভৰ বোলে টেবলেট খাব নালাগে, নাৰ্ভৰ দৰৱ নাখায়। সেই বেমাৰখিনি, চাপোজ আপোনাৰ ডায়েবেটিছেই হওক বা আপোনাৰ টিভিয়ে হওক, সেই বেমাৰবিলাকৰহে আপোনালোকে ট্ৰিটমেণ্ট ল'ব লাগে, যাতে সেইখিনি সোনকালে ভাল হয়, যাতে সেইখিনি কাঢ়া দৰৱ ব্যৱহাৰ নহয়। কিন্তু আমাৰ কিছুমান ঘৰুৱা দৰৱো আছে যিখিনি ইউজ কৰিব পাৰে, কিন্তু মানুহে ফটাফট ক'ত আয়ুৰ্বেদিক কৰি থাকিব, নহয়নে? আমাক সেইকাৰণে আয়ুৰ্বেদ বহুতেই প্ৰয়োজন, যিটো ছাইড ইফেক্ট এনেকুৱা নাই। ডায়েবেটিছ হ'ল, আপোনাৰ কিমান আয়ুৰ্বেদ দৰৱ আছে। টিভি বেমাৰৰ কাৰণে এনেকুৱা আয়ুৰ্বেদ দৰৱ আছে, যি মোৰ নিজৰ হাজবেণ্ডক মই ঘৰুৱা দৰৱ ব্যৱহাৰ কৰিয়ে ভাল কৰিলোঁ। এতিয়া সেইবিলাকত ছাইড ইফেক্টো নাই আৰু নাৰ্ভৰ প্ৰব্লেম আহিবলৈও নাই, গতিকে কথাটো অকণ মন কৰিবলগীয়া। কিন্তু আৰু যদিহে আপোনাৰ ভিটামিন B12 ডেফিচিয়েঞ্চিৰ কাৰণে যদি নাৰ্ভত প্ৰব্লেম আহে, তেতিয়াহ'লে কিন্তু আপুনি কি কৰিব লাগিব, ভিটামিন বি ডেফিচিয়েঞ্চি ক'ত ক'ত পাওঁ, মাছ মাংস কণী, ইয়াৰ ভিতৰত ৰেড মিটটো বাদ দিয়ক আৰু কণ্ট্ৰল কৰি খাওক, এটা এটা ডেইলি কণী খাওক, তাত বহুতখিনি ভিটামিন B12 পাব, যিটো নহয় আপোনাৰ কলেষ্ট্ৰল নাবাঢ়ে বোলে। বহুত বহুত ভাল ডক্টৰৰ পৰামৰ্শও মই লওঁ, চাইহে আপোনালোকক কৈছোঁ, মোৰ কথা নহয় একচুৱেল, গতিকে ভয় খাব নালাগে। মাংস খালেহে আপোনাৰ বেছি প্ৰেচাৰো বাঢ়ে আচলতে, কিন্তু কণীও খাব, তাৰ মাজত যদি বহুত হাই প্ৰেচাৰ আছে ডক্টৰৰ লগত আলোচনা কৰি খাব, কিন্তু মাজে মাজে এটা কণী খালে একো নহয় দিয়ক। এতিয়া যে মই কৈছিলোঁ যে গেছৰ দৰৱৰ পৰা, মানে গেছৰ দৰৱ বেছিকৈ খোৱাৰ পৰা আপোনাৰ নাৰ্ভৰ প্ৰব্লেম আহিব পাৰে কেনেকৈ, এতিয়া চাওক, বেছিকৈ গেছৰ দৰৱ খোৱাৰ ফলত, মই আগৰ গেছৰ ভিডিঅ'টোত দিওঁতেও কৈছিলোঁ যে আমাৰ যিখিনি এচিড নিঃসৰণ হয় শৰীৰত, সেই এচিডখিনি কমপ্লিট ধ্বংস হৈ যায়। এতিয়া যিখিনি এচিড আমাক শৰীৰত বহুত প্ৰয়োজন, যিখিনি এচিডে নহয় আমাৰ খোৱা খাদ্যখিনি হজম হোৱাত সহায় কৰে। এতিয়া চাওক, যেতিয়া মাছ মাংস কণী আপুনি ভিটামিন বি ডেফিচিয়েঞ্চি পোৱা যায় বুলি ক'লে, B12 ন, তেতিয়াহ'লে সেই মাছ মাংস খাবলৈ সেই এচিডখিনি কিমান প্ৰয়োজন হ'ব? যদি সেই এচিডখিনিয়ে যদি আপোনাৰ শৰীৰত কমি গৈ থাকে, এইখিনি হজম হ'বনে? যদি হজমেই নহয়, সেই তাৰ ভিতৰত থকা ভিটামিনখিনি, মাছ মাংস কণীত থকা ভিটামিনখিনি যিখিনি, সেইখিনি ভিটামিন B12 হ'লে কেনেকুৱা ট্ৰেঞ্চফাৰ হ'ব অকণমান ভাবিব। বি ডেফিচিয়েঞ্চি পাবলৈ আপোনালোকে খুব বেছি দৈ খাওক, দৈ লেক্টিক এচিড আছে, যিটো আমাৰ বহুখিনি উপকাৰ হৈ যায়, শৰীৰে বহুখিনি নিজে নিজে ৰিপেয়াৰ কৰিবলৈ সক্ষম হৈ যায়। শেষত পুনৰবাৰ এষাৰ কথা কৈ থওঁ যে ভিটামিন B12ৰ ফলত আপোনাৰ এনিমিয়া হ'ব পাৰে। এতিয়া চাওক, তাৰমানে কেনেকুৱা, ইটোৰ সিটোৰ আইৰণ প্লাছ ভিটামিন B12 লগ লাগিলেহে আমাৰ যিখিনি অভাৱ, যিখিনি আমাৰ শক্তি, এনাৰ্জি, যিখিনি আমাৰ শৰীৰটো মেইনটেন্স হৈ থাকিব লাগে, সেইখিনি খুবেই প্ৰয়োজন।
যিখিনিৰ অভাৱে নহয় আপোনাক খুব কমজোৰি কৰিব পাৰে, আপোনাৰ বিষৰ সৃষ্টি কৰিব পাৰে, শৰীৰত কাম বন কৰিব মন নোযোৱা হ'ব পাৰে, এলাহ এলাহ লাগি থাকিব পাৰে, কোনো ধৰণৰ এনাৰ্জি নালাগিব পাৰে। জাষ্ট এনেকুৱা লক্ষণবোৰ হ'লে একবাৰমান অন্তত ব্লাড টেষ্ট কৰক। ব্লাড টেষ্টত যদি 2-9 ভিতৰত পায় সেইখিনি নৰ্মেল, যদি তাতকৈ তলৰ পায় তেতিয়াহ'লে কিন্তু আপোনাৰ প্ৰব্লেম। কিন্তু ইয়াৰ মাজতে মই কৈ থওঁ যে আমাৰ যেতিয়া দুৰ্বল লাগে, এনেকুৱা এনেকুৱা অনুভৱ হয়, তেতিয়াহ'লে আপোনালোকে এই যে ক'লে মাছ মাংস কণী গাখীৰ দৈ, এইখিনি গাখীৰ খাওক, দৈ খাওক, যিখিনি খুব বেছি থাকে বুলি কৈছে ন ভিটামিন B12, কোনবিলাক ঘৰুৱা খাদ্য খালে আপোনাৰ এইখিনি অভাৱ হ'ব নিজে চিন্তা কৰক। অলপ সেইখিনি আমি কুকুৰা মাংসৰ জোল খাওঁ যেতিয়া আমাৰ বডিটো এনাৰ্জি নাথাকে, বা ছাগলী ঠেং চেং এনেকুৱা জুচ বনাই খালে যে ভাল হয়। মেইন কথা হ'ল এই নাৰ্ভৰ প্ৰব্লেমৰ কাৰণে সেইখিনি আপোনাক এনাৰ্জি দিয়ে। ইয়াৰ মাজতে গেছৰ টেবলেট যেতিয়া খাই নহয় অকণমান চিন্তা কৰি খাব। মেইন বেমাৰবোৰ নিৰাময় কৰাত চেষ্টা কৰিব য'ত আপোনাৰ সেই মেডিচিনখিনিয়ে সকলো ছাইড ইফেক্ট ন সকলো বেমাৰ সৃষ্টি কৰে। ইমানখিনিয়ে ক'লোঁ যিমানটো মই বুজিছিলোঁ। কেনেকুৱা পালে ভিডিঅ'টো নিশ্চয়কৈ জনাব। আজিলৈ ধন্যবাদ।